হেল্ল' গাইজ, নমস্কাৰ। মোৰ ইউটিউব চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই এটা ভিডিঅ' লৈ আহিছোঁ, সেইটো হৈছে মই ঘৰতে কিছুমান পেইণ্টিং কৰিছিলোঁ, সেই পেইণ্টিংখিনি আপোনালোকক দেখুৱাম বুলি ভাবিলোঁ। আৰু এটা কথা, মই ইমান ভালদৰে নাজানো, যিকণ জানো সেইকণকে আপোনালোকক দেখুৱাম মই আৰু কি কি পেইণ্টিং কৰিলোঁ আপোনালোকক দেখাবলৈ ওলাইছোঁ। তেনেহ'লে আহকচোন মোৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। এইবিলাকেই মোৰ পেইণ্টিং ঘৰতে কৰা। প্ৰথমতে দেখাইছোঁ মই এইখন ৰাধা কৃষ্ণ, এখন ড্ৰয়িং পেপাৰত কৰিছোঁ। তাৰপাছত এইখন আৰু এখন আছে, এইখন ড্ৰয়িং পেপাৰত কৰা। তাৰপাছত আছে এইখন, কালাৰটো বৰ ধুনীয়া। তাৰপাছত এইখন বহুত হেভি হয়, গ্লাছ পেইণ্টিং হয়, দেখাই দিছোঁ ভালদৰে। ইমান ভালদৰে নাজানো তথাপিও যিকণ জানো, সৰুতে অকণমান শিকিছিলোঁ। ছোৱালীজনী অঁকা আৰু এখন আছে, এইখন এখন ভেলভেটৰ কাপোৰত কৰা। কাপোৰত কিনিবলৈ পায়, তাৰ ওপৰত আপোনালোকে কালাৰ কৰিলে হৈ গ'ল। আৰু এখন বনাইছিলোঁ, এইখন গণেশৰ ফটো।
গ্লাছ পেইণ্টিঙে হয়। এখন ড্ৰয়িং পেপাৰ কাঠৰ ফ্ৰেম লগাই দিছো আৰু মই এইবিলাক ধানেৰে আঠা লগাই লগাই মই লগাই দিছো। আৰু এইবিলাক চুমকি আছে, এইবিলাক ডাঙৰ ডাঙৰ চুমকি, এইবিলাক সৰু সৰু ধান। কেনেকুৱা লাগিছে বাৰু ক'বচোন? এইবিলাক মই ঘৰতে বনাইছিলোঁ। কেনেকুৱা হৈছে বাৰু? তাৰপাছত আৰু মই বনাইছিলো এইখন, মই কাঠত বনাইছো এখন কাঠত। তাৰপাছত এটা সৰু টিকলিকে বনাই আছিলো, গ্লাছ পেইণ্টিঙে হয়, বান্ধা নাই। বনাই মই বান্ধিবলৈ দিছোঁ লক্ষী ফটো, এখন আনিলে মই দেখাম আপোনালোকক। আৰু কেইখনমান আছে, এইখন ৱালত গজাল লাগি থকাৰ কাৰণে মই এৰাব নোৱাৰিলোঁ, সেইবাবে মই এনেকৈয়ে দেখালোঁ। আৰু এখন আছে এইখন, মোৰ পেইণ্টিং ইমানেই। আৰু যদি মোৰ পেইণ্টিংখিনি চাই ভাল পাইছে তেনেহ'লে কমেণ্ট এটা দিব, আৰু যদি ভাল লাগিলে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব।